নাহৰকটীয়াত অভিলেখ গঢ়ি 22টাকৈ পথৰ আধাৰশিলা স্থাপন কৰিলে বিধায়ক তৰংগ গগৈয়ে। নাহৰকটীয়া সমষ্টিৰ অধীনস্থ নামৰূপ পৌৰসভাৰ মুঠ 5টা পথ আৰু নাহৰকটীয়া পৌৰসভাৰ মুঠ 18টা পথৰ একেদিনাই আধাৰশিলা স্থাপন কৰে বিধায়কগৰাকীয়ে। অসম চৰকাৰৰ প্ৰায় 4.5 কোটি টকা ব্যয় সাপেক্ষে নাহৰকটীয়া সমষ্টিৰ দুয়োখন পৌৰসভাৰ পথ উপপথসমূহ নিৰ্মাণ সম্পূৰ্ণ সকাহ দিব সমষ্টিবাসী। অতি কম সময়ৰ ভিতৰতে নামৰূপ পৌৰসভা আৰু নাহৰকটীয়া পৌৰসভাৰ 23টা পথৰ কাম সম্পূৰ্ণ হ'ব বুলি জানিবলৈ দিয়ে নাহৰকটীয়া সমষ্টিৰ বিধায়ক তৰংগ গগৈয়ে। কৰিছিল আমি টাউনৰ ৰাস্তাসমূহ PWD যোগেদি নিৰ্মাণ কৰিম, কাৰণ বিভিন্ন সময়ত বহুত মানুহে কেতিয়াবা কয় টাউন কমিটিৰ ইঞ্জিনিয়াৰ অলপ ভেকেঞ্চি আছে বা বহুত জেগাত ইঞ্জিনিয়াৰ নাথাকেও বা বহুত জেগাত PWD নিচিনা কোৱালিফাইড নাথাকিব পাৰে। সেইকাৰণে এবাৰ গোটেই ৰাস্তা টেণ্ডাৰবিলাক PWD যোগেদি কৰোৱা হৈছিল আৰু আজি নাহৰকটীয়া সমষ্টিৰ প্ৰায় আমি 18টাকৈ ৰাস্তা পাবলৈ সক্ষম হৈছিলোঁ। নামৰূপৰ প্ৰায় 7টা ৰাস্তা, তাৰ আজি 5টা আধাৰশিলা কৰা হ'ল আৰু নাহৰকটীয়া 18 ৰাস্তা আধাৰশিলা কৰা হৈছে। মই ভাবোঁ এইসমূহ ৰাস্তা হৈ যোৱাৰ পাছত নগৰীয়া অঞ্চলৰ মানুহবিলাকৰ যি সমস্যা থাকে, নগৰীয়া অঞ্চলৰ ৰাস্তাবিলাক খুব সৰু গলি থাকে, ড্ৰেইন কম থাকে আৰু আমি গাঁৱৰ নিচিনা বহলাহলকৈ বনাব নোৱাৰি। তেখেতে সুকীয়া এটা পুঁজি ব্যৱস্থা কৰি টাউনৰ ৰাইজসকলক যি সুবিধা প্ৰদান কৰিছে, মই ভাবোঁ যথেষ্ট ৰাইজ সুখী হৈছে। কাৰণ এই ধৰণে আগতে আমি দেখা পোৱা নাছিলোঁ যে টাউনৰ ৰাস্তাবিলাকো PWD বনাব পাৰে, কাৰণ PWD ৰাস্তাবিলাক ক'লে সদায় বহল থাকে। প্ৰথমবাৰৰ বাবে টাউনৰ ৰাস্তাবিলাকো PWD বনাইছে। মই ভাবোঁ আশা কৰোঁ যাতে ভাল হৈ উঠিব আৰু সকলো ৰাইজ যাতে উপকৃত হ'ব পাৰে। নাহৰকটীয়াৰ পৰা ক্ষীৰোদ কোঁৱৰৰ ৰিপৰ্ট, অসম আদিত্য।